And on the occasion of Gandhi Jayanti, Assam Chief Minister Dr. Himanta Biswa Sarma paid tribute to the father of the nation at the Gandhi Mandap in Guwahati. Chief Minister Sarma was accompanied by the Cabinet Minister Ashok Singhal and MP Queen Ojha, among others. Now, on the occasion, Chief Minister Sarma announced the renovation works for the Gandhi Mandap. এই গান্ধী জয়ন্তীৰ পবিত্ৰ দিনত শান্তি আৰু অহিংসাৰ পূজাৰী মহামানৱ মহাত্মা গান্ধীৰ প্ৰতি অসমবাসী ৰাইজৰ হৈ আমি শ্ৰদ্ধা নিবেদন কৰিছো আজি আমাৰ বাবে এটা অনন্য প্ৰাপ্তিৰ দিন বহু দিনৰ পৰা গুৱাহাটীৰ খৰণীয়া পাহাৰত গান্ধী মণ্ডপটো এক প্ৰকাৰ কব গলে এলাগি হৈ পৰি আছিল কেবল মাত্র গান্ধী জয়ন্তী দিনাখনে ইয়ার হাবি জঙ্গল সাফা করি ইয়াত দর্শনার্থী আহিব পড়ার ব্যবস্থা করা হয়েছিল যোৱা বছর আমি সিদ্ধান্ত লৈছিল যে এই অনুষ্ঠানটুক আমি নতুনকৈ জীৱন দিম সজাই পৰাই তুলিম যোৱাকালি অসমৰ প্ৰথম হলোগ্ৰাফিক লাইট এণ্ড সাউণ্ড শ্ব এই গান্ধী মণ্ডপত উদ্বোধন করা হয় এই গান্ধী মণ্ডপৰ লাইট এণ্ড সাউণ্ড শ্ব অসমৰ সমগ্র বুৰঞ্জী স্বাধীনতাৰ আন্দোলনত অসমৰ সাহসী ভূমিকা আদি গোটেই দিশবিলাক খুব সুন্দৰকৈ বৰ্ণনা কৰিবলৈ সক্ষম হৈছে এই লাইট এণ্ড সাউণ্ড কৰা প্ৰতিষ্ঠানটোৱে পুৰণি কিল্লাই হওক বা ৱাকিংহাম পেলেচ ইংলেণ্ডতো লাইট এণ্ড সাউণ্ড শ্ব কৰিছিলে সেই পৰিপ্ৰেক্ষিতত এই লাইট এণ্ড সাউণ্ড শ্ব'টো অত্যন্ত আকৰ্ষণীয় হৈছে আৰু